Hello guys, the first time seen or Wuhan city coronavirus or proton to positive case drug is a little bit of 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 a বর্তমান সময়ত করোনা ভাইরাসৰ বাবে সমগ্র ওয়ার্ল্ড কবকাই আছে কিন্তু ঠিক একে সময়তে চীনে এই করোনা ভাইরাসক লৈ ব্যৱহাৰ কৰি আছে আপুনি হয়তো এই কথা শুনি আচৰিত হৈ গৈছে চাগে নহয় জানো কিন্তু বন্ধু এই সত্য এই করোনা ভাইরাস যোৱা পিছত চীনে ইকোনমিকালি বহুত বেছি বেনিফিট পাব চীন গ্লোবাল লিডার হিচাপে স্বীকৃতি পাব এই ভাইরাসৰ বাবে চীনে এটা পৃথক চিনাকি পাব গোটেই পৃথিৱীত আৰু কেনেকে পাব আজি আমি এইটো ভিতৰত তাৰ ওপৰত ডিসকাশন কৰিম হেল্লো গাইছ মই পলাক আৰু আপোনাক মোৰ ইউটিউব চেনেল পলাক সাংমেল স্বাগতম জনাইছো আমি এটো বিষয়ৰ ওপৰত ডিসকাশন কৰাৰ আগতে আমি আৰু এটা কথা ভালকে বুজিব লাগিব সক বৰ্তমান সময়ত আমাৰ পৃথিৱীৰ ভিতৰতে আটাইতকৈ শক্তিশালী দেশখনৰ নাম কি বাৰু এখন হৈছে আমেৰিকা নহয় জানো মানে আমেৰিকা বৰ্তমান গোটেই ৱৰ্ল্ডৰ লিডাৰ যেতিয়া 2015 চনত ইবোলা নামৰ এটা ভাইৰাছ আহিছিলে ঠিক তেতিয়া সমগ্ৰ বিশ্বকে আমেৰিকাই এই ইবোলা ভাইৰাছৰ বিৰুদ্ধে যুঁজ কৰিবলৈ সহায় কৰিছিল আৰু তেতিয়া যিবোৰ দেশক নেকি ইবোলা ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ আমেৰিকাই হেল্প কৰিছিল সেই দেশসমূহে আমেৰিকাক শলাগিছিল মানে আমেৰিকা তুমি বহুত ভাল কাম কৰিছা চ' এনেকুৱা ধৰণৰ মন্তব্যবোৰ আগবঢ়াইছিল আৰু এই ইবোলা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াত আমেৰিকাই বহুত দেশক বহুত ইকনমিকেলি নতুবা মেডিকেল ছাপ্লাই দি পিনে হেল্প কৰিছিলে আৰু ঠিক তেতিয়াৰ পৰাই আমেৰিকা সকলো ৰাষ্ট্ৰই পালন কৰিবলৈ ল'লে মানে আমেৰিকাৰ যিবোৰ আদৰ্শ নীতি সেইবোৰ ফ'ল' কৰিবলৈ ল'লে ফলত কি হ'ল ফলত আমেৰিকা গোটেই ৱৰ্ল্ডৰ ছুপাৰ পাৱাৰ বনি গ'ল নহয় জানো কিন্তু বৰ্তমান যদি আপুনি 2015 চনৰ ইবোলা ভাইৰাছৰ লগত কৰোনা ভাইৰাছক তুলনা কৰে তেনেহলে সেই ইবোলা ভাইৰাছতকৈ কৰোনা ভাইৰাছ বহু গুণেই কম ডেঞ্জাৰাছ কিন্তু সেই বিৰুদ্ধে আমেৰিকাই নিজে বৰ্তমান যুঁজিব পৰা নাই তেনেস্থলত আমেৰিকাই বেলেগ দেশক কেনেধৰণে হেল্প কৰিব নহয় জানো বৰ্তমান আমাৰ পৃথিৱীৰ ভিতৰতে আটাইতকৈ বেছিকে পজিটিভ কেছ আছে আমেৰিকাত আৰু সেই আমেৰিকাত ডনাল্ড ট্ৰাম্পে তেওঁ নিজৰ দেশখনকে চম্ভালিব নে বেলেগ দেশক হেল্প কৰিব এইটো এটা বহুত গুৰুত্বপূৰ্ণ বিষয় আৰু যিখন দেশ ৱৰ্ল্ডৰ ভিতৰতে আটাইতকৈ ধনী সেইখন দেশৰ আজি মেডিকেল ইকুইপমেণ্টৰ কম হৈ গৈছে আৰু সেইটো কাৰণে ইণ্ডিয়াৰ নিচিনা দেশৰ পৰা সেই আমেৰিকাই মেডিকেল ইকুইপমেণ্ট বিচাৰিছে আপুনি যদি সকলোখিনি কথা ভালকে এনালাইজ কৰে তেনেহলে এইটো দেখিব যে আজিৰ পৰা 2-3 সপ্তাহৰ আগতে ইটালীত যেতিয়া নেকি এই কৰোনা ভাইৰাছে বেছি মহামাৰীৰ ৰূপ লৈছিলে তেতিয়া ইটালীয়ে তেওঁলোকৰ দাঁতি কাষৰীয়া যিবোৰ ইউৰোপিয়ান কাণ্ট্ৰি তেওঁলোকৰ পৰা হেল্প বিচাৰিছিলে মেডিকেল ইকুইপমেণ্ট বিচাৰিছিলে কিন্তু সেই দেশসমূহে ইটালীক হেল্প নকৰিলে কিন্তু আনহাতে চীনে নেকি যেতিয়া গম পালে যে ইটালীক মেডিকেল ইকুইপমেণ্টৰ প্ৰয়োজন হৈছে তেতিয়া চীনে কি কলে চীনে লগালক 1000 ভেণ্টিলেটৰ 2,000,000 মাস্ক 20,000 প্ৰটেক্টিভ ডক্টৰ চুট আৰু 50,000 কৰোনা টেষ্ট কিট ইটালীলৈ লগালক পঠিয়াই দিলে আৰু ইয়াৰ দ্বাৰা চীনে কি বুজাব খুজিছে চাওক ৱৰ্ল্ডৰ ভিতৰতে আটাইতকৈ বেছিকে শক্তিশালী দেশ আমেৰিকা যি নেকি নিজে বৰ্তমান কৰোনা ভাইৰাছত কণ্ট্ৰল পাব পৰা নাই ঠিক তেনে সময়ত যিখন দেশৰ পৰা কৰোনা ভাইৰাছ উৎপন্ন হ'ল চীন সেইখন দেশে বেলেগ দেশক হেল্প কৰিছে মানে চীনে এইটো বুজাব খুজিছে যে আমালৈ চোৱা আমাৰ টেকনলজি কিমান ফাষ্ট আৰু 1 মাৰ্চৰ পৰা 1 এপ্ৰিল এই সময়ছোৱাৰ ভিতৰত চীনে প্ৰায় 1.7 বিলিয়ন ডক্টৰ প্ৰটেক্টিভ চুট বেলেগ দেশক বিক্ৰী কৰিছে প্ৰায় 21 লাখ কৰোনা টেষ্ট কিট বেলেগ দেশক বিক্ৰী কৰিছে আৰু এইটো কেৱল মাত্ৰ আপোনাৰ 1 মন্থৰ ভিতৰত কৰিছে চ' এইটো এটা বহুত চিন্তনীয় বিষয় যে চীনে ইমানকে প্ৰডাকশ্যন কেনেকে কৰিছে বৰ্তমানটো চীনত লকডাউন হৈ আছে আৰু এই এমাহৰ ভিতৰতে চীনৰ ইকনমি ইমানেই গ্ৰ'থ হৈ গ'ল যে বৰ্তমান চীনে আমেৰিকাকো টক্কৰ দিব পৰা হৈ আছে অৰ্থনৈতিক দিশত বৰ্তমান সময়ত এই কৰোনা ভাইৰাছৰ বাবে সমগ্ৰ বিশ্ব অৰ্থনৈতিকভাৱে বহুত পিছুৱাই গৈছে কিন্তু আনহাতে চীন কি হৈছে চীনৰ ইকনমি দিনে দিনে বৃদ্ধি হৈ গৈ আছে চীনৰ ইকনমি এনেকে গ্ৰ'থ হৈ গৈ আছে কৰোনা ভাইৰাছৰ লগত চীনৰ সম্পৰ্কৰ বিষয়ে জানিবলৈ আপোনালোকে এইটো কথা গম পাব লাগিব যে চীনে কেনেকৈ 1 মাহৰ ভিতৰতে 1.7 বিলিয়ন প্ৰটেক্টিভ চুট কেনেকৈ নিৰ্মাণ কৰিলে 25 লাখ টেষ্ট কিট য'ত নেকি কৰোনা ভাইৰাছটো টেষ্ট কৰে সেই টেষ্ট কিট কেনেকৈ নিৰ্মাণ কৰিলে হাউ ইটছ পচিবল আচলতে আমেৰিকাই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত বেলেগ দেশসমূহৰ লগত যেনেকুৱা বিহেভিয়াৰ কৰিছিলে ঠিক তেনেকুৱা বিহেভিয়াৰ চীনে বৰ্তমান দেশসমূহৰ লগত কৰি আছে আপুনি হয়তো এই কথা বুজি পোৱা নাছিলে নহয় জানো চাওক যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে সেই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আমেৰিকা বহুত পিছত দ্বিতীয় বিশ্বযুদ্ধত অন্তৰ্ভুক্ত হৈছে আমেৰিকা প্ৰথমতে কি কৰিলে সমগ্ৰ দেশসমূহকে উচৰালে যে তোমাৰ যুদ্ধ লাগ আমি তহঁতক ৱেপনৰ ছাপ্লাই দিম মানে আমি তহঁতক যুদ্ধ কৰিবৰ কাৰণে অস্ত্ৰ শস্ত্ৰ যোগান ধৰিম তহঁতে যুদ্ধ লাগ এনেকুৱাকৈ আমেৰিকা বেলেগ দেশসমূহক উচৰাই ল'লে আৰু সেই দেশসমূহক অস্ত্ৰ শস্ত্ৰ বিক্ৰী কৰিলে আৰু সেইটো সময়ত সমগ্ৰ বিশ্ব দ্বিতীয় বিশ্বযুদ্ধৰ কাৰণে হাৰি গ'ল কিন্তু আমেৰিকা অৰ্থনীতি ওপৰলৈ উঠি গ'ল দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আমেৰিকাই অস্ত্ৰ শস্ত্ৰ বিকি পিনে ধনী হৈছিলে আৰু বৰ্তমান 2020 চনত চীনে মেডিকেল ইকুইপমেণ্ট বিকি পিনে ধনী হৈছে আমি যদি সকলোখিনি কথা ভালকৈ এনালাইজ কৰোঁ তেনেহ'লে আমি এইটো দেখিম
যে চীনে এই কৰোনা ভাইৰাছক লৈ এটা বহুত ডাঙৰ গেম খেলি আছে আৰু সেইটো গেম বুজি পাবলৈ হ'লে আপুনি মই আগত কোৱা ধৰণে এই ছাপ্লাই আমদানি ৰপ্তানি কথাটো আপোনালোকে বুজি পাব লাগিব। চাওক 1.7 বিলিয়ন ডক্টৰ প্ৰটেক্টিভ চুট ওৱান মন্থৰ ভিতৰত নিৰ্মাণ কৰাটো মামুলি কথা নহয়। হয়তো চীনে এইটো বস্তুৰ ওপৰত বহুত দিনৰ আগৰ পৰাই পৰিকল্পনা কৰি আছিলে, নহয় জানো? আপুনি কিভাৱে এইটো বিষয়বোৰ কমেণ্ট কৰি জনাবচোন। আৰু আপুনি যদি মোৰ চেনেলত প্ৰথমকৈ ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু চেনেলখন নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল নটিফিকেশ্যন প্লিজ ক্লিক কৰি দিয়ক। চ' আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত আমি বেলেগ এটা টপিকৰ ওপৰত ডিছকাশ্যন কৰিম। ধন্যবাদ।